মই উপস্থিত আছোঁ বাঘবৰৰ কৰ্ণৰা গাঁৱৰ বহুমুখী বানপানীৰ সময়ত আশ্ৰয় শিবিৰ এটা আশ্ৰয় শিবিৰ এটা নিৰ্মাণ কৰা হৈছে অতি সুন্দৰ আশ্ৰয় শিবিৰ তিনিমহলীয়া আশ্ৰয় শিবিৰ তলৰ মহলত পশু পক্ষীবিলাক থাকিব ৰাখিব পাৰে যি গৰু ছাগলী আদি ৰাখিব পাৰে আৰু যি দুমহলীয়া আছে সেই ওপৰৰ দুমহলত মানুহ থাকিব পাৰে বহুকেইটা দণ্ডিতৰি আছে প্ৰায় দুশ ফেমিলি ইয়াত আৰামছে থাকিব পাৰে ইয়াত যি সুবিধাসমূহ সকলো সুবিধা আছে ইয়াৰ চ'লাৰ ছিষ্টেমত ইয়াত বিদ্যুৎ যোগান ধৰা হয় টয়লট আছে লেডিছৰ কাৰণে তিৰতাৰ কাৰণে বা মহিলাৰ কাৰণে বেলেগ আৰু পুৰুষৰ কাৰণে বেলেগকৈ সজাগ হৈছে অতি সুন্দৰ আমাৰ ইয়াত কেয়াৰ টেকাৰজন আছে বা ইয়াৰে যোনে চোৱা চিতা কৰে তেওঁৰ লগত আমি কথা পাতিম অলপ এইফালে আহিব অতি সুন্দৰ এটা আশ্ৰয় শিবিৰ বানৰ সময়ত কি ক'ব হয় খুব সুন্দর আমার সরকারি যে নির্মাণ করে দিছে সরকারে এতে খুব ধুনিয়াকে মানে দুইশ এব ফেমিলি ই থাকি পাৰিব বা বান আক্রান্ত মানে বানপানীৰ সময়ত আমার মানুষের অবস্থা খুব বেয়া হয় সেইটোর প্রতি লক্ষ্য রাখি সরকারে খুব ধুনিয়াকে আমার কারণে থাকার কারণে একটা সুবিধা করে দিছে আমি সরকার ধন্যবাদ জ্ঞাপন করছি এবার লোক আসে কি বানপানীর সময় এইবার বানপানীত্ত চৌচল্লিশ ফেমিলি ইয়াতে টোটাল পপুলে আসিল ওয়ান সেভেন্টি 173। এডাল্ট আছিল আপোনাৰ ওৱান থাৰ্টি ওৱান আৰু মাইনৰ আছিল ফৰ্টি টু আৰু কিছু মানুহ দেখিবলৈ পাইছোঁ এই বানপানী আছে আচলতে বেছি ফেমিলিয়ে গুচি গ'ল কেইবাটাও ফেমিলি আছে এইসকলৰ মানে ঘৰ লৈ উঠিছেতো ঘৰ লৈ আহিছে মানে চৰত ঘৰ তেওঁলোকে গৰাখইনাৰ কবলত পৰি মানে ঘৰ লৈ ইয়াতে আছে তেওঁলোকে তেওঁলোকে যাব যাব পৰা সুবিধা হোৱা নাই ঘৰ লৈ এওঁলোকে যেতিয়া ঘৰ উঠাব পাৰিব মাটিত তেতিয়া সম্ভৱত তেওঁলোক ইয়াৰ পৰা গুচি যাব তিনিমহলীয়া ঘৰ এটা কেনেধৰণৰ সুবিধাসমূহ প্ৰদান কৰা হৈছে ঘৰটোত ইয়াতে চৰকাৰীভাৱে সকলো ধৰণৰ সুবিধাই এই বান আক্ৰান্ত ৰাইজে পাই আছে যেনেকৈ ধৰক আপোনাৰ চিকিৎসাৰ পৰা আৰম্ভ কৰি পশুধনৰ চিকিৎসা সৰু ল'ৰা ছোৱালীৰ কাৰণে ধৰক ছেপাৰেট ৰুম আপোনাৰ মেডিকেলৰ কাৰণে চেপাৰেট ৰুম তেওঁলোকক চিকিৎসা কৰি আছে তাৰপিছত আপোনাৰ চৰকাৰী যিটো খাদ্য মানুহে ইয়াত পাই আছে তাৰপিছত আপোনাৰ বিদ্যুৎ সেৱা চলি আছে এক কথাত ক'বলৈ গ'লে বিশুদ্ধ খোৱা পানীও পাই আছে এক কথাত ক'বলৈ গ'লে সকলো ধৰণৰ সা সুবিধা ইয়াত মানুহখিনিয়ে বান আক্ৰান্ত ৰাইজে পাই আছে শৌচালয় আদি অতি সুন্দৰ খুব আটক ধুনীয়াকৈ বনাইছে লেডিছৰ কাৰণে বেলেগ জেন্টছৰ কাৰণে বেলেগ আপোনাৰ ঘাঁ দোৱাৰ কাৰণে একদম ধুনীয়াকৈ চিষ্টেম বনাই দিছে চৰকাৰে ক'ব লাগিব বিশেষকৈ মাজুলী আৰু বৰপেটা জিলাৰ যি বাঘবৰ বাঘবৰতে এই যি দুটা আশ্ৰয় শিবিৰ প্ৰস্তুত কৰিছে চৰকাৰীভাৱে অতি সুন্দৰ আৰু এনেধৰণৰ আশ্ৰয় শিবিৰ নিশ্চয়কৈ প্ৰয়োজন আছে সকলো ঠাইতে যদি এনেধৰণৰ আশ্ৰয় শিবিৰ তৈয়াৰ কৰা হয় তেনেহ'লে বানৰ সময়ত যিসকল মানুহ বানাক্ৰান্ত হয় তেওঁলোকে ইয়াত সুন্দৰভাৱে থাকিব পাৰে আৰু সুস্বাস্থ্য যিসকলৰ স্বাস্থ্যৰ অৱনতি হয় বা পশুধনৰ ক্ষেত্ৰত স্বাস্থ্যৰ অৱ পশুধনৰ ক্ষেত্ৰত সমস্যা হয় সেই সমস্যাসমূহ নিশ্চয়কৈ নাথাকিব আমাৰ অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকৰণৰ অধীনত আমাৰ তিনিখন জিলাত বহুমুখী আশ্ৰয়গৃহ বনোৱা হৈছিলে বৰপেটা লখিমপুৰ আৰু মাজুলী জিলাত তাৰে এতিয়া এইবছৰ আমাৰ যিহেতু বানপানী ইতিমধ্যে হৈ গৈছে তেতিয়া আমাৰ যিটো কনৰা গাঁৱত আমাৰ বহুমুখী আশ্ৰয় গৃহ আছিলে তাতে চৌৰাল্লিছটা আপোনাৰ ফেমেলি আছিলে আৰু তেওঁলোকে যথেষ্ট উপকৃত হৈছে এই গৃহটোৰ কাৰণে কাৰণ যেতিয়া বানপানী হয় তেতিয়া আপোনাৰ ৰিলিফ কেম্পলৈ মানুহ যেতিয়া আহে সেই ওচৰৰ যিখিনি কনৰা গাঁও আশে পাশে বা চহৰ অঞ্চলৰ যিখিনি মানুহ আছিলে তেওঁলোকে সেই গৃহটোলৈ আহিছিলে আৰু আহি তেওঁলোকে যথেষ্ট তাতে মানে সুবিধা পাইছে যিহেতু আমাৰ তাতে দৰমেটেৰী আছে আমি তিনিশ মানুহ তাতে থাকিব পৰা কেপাচিটি আছে আৰু দৰমেটেৰী আছে তাতে দুটা তিনিটা আৰু লগতে আমাৰ চাইল্ড ফ্ৰেণ্ডলি স্পেচো আছে আৰু আমাৰ লেট্ৰিন বাথ বাথৰুম আদি যথেষ্ট ধুনীয়া তাতে ফেচিলিটি আছে ডাঙৰ আপোনাৰ পাকঘৰ আছে গোটেইখিনি তাতে সুবিধা আছে তলত আপোনাৰ গৰু ছাগলীৰ কাৰণেও ব্যৱস্থা আছে তাৰোপৰি আমাৰ সেই সময়ত আমাৰ যিখিনি ভেটেনেৰি কেম্প বা মেডিকেল কেম্প সেইখিনিও যথেষ্ট ভিজিট কৰি আছিলে তেওঁলোকৰ সুবিধাৰ্থে যথেষ্টখিনি উপকৃত হৈছে মানুহ হয় চ'লাৰ ছিষ্টেম আছে তাৰ উপৰি আপোনাৰ আপোনাৰ ইনভাৰ্টাৰৰ উপৰিও জেনেৰেটৰ ব্যৱস্থাও আছে তাতে সেইখিনি ফেচিলিটি তেওঁলোকক দিয়া হৈছে